এয়া চক আপোন যে নাচাৰ যি সাফল্য এয়া আমাৰ কামাণ্ডাৰ অৱ দি স্পেচ ক্ৰাফ্ট ড্ৰেগন যোনে নেকি ৰিকভাৰ কৰিবলৈ গৈছিলে সুনীতা উইলিয়ামছ আৰু বুছ উইল মৰক যিকেইজন আহ নাচাৰ এষ্ট্ৰনাজে মহাকাশ গৱেষণা কেন্দ্ৰত গৈ পেলাই ন মাহ দিন কটাবলগীয়া হৈছিল তেওঁলোকে সম্পূৰ্ণ দুশ আঠসত্তৰ দিন কটাইছিলে ইয়াৰ পিছতে এয়া আহ নাছাৰ পৰা প্ৰেৰিত যি আহ সৈন্যবাহিনী নাচাৰ আমাৰ আমেৰিকাৰ যি সৈন্যবাহিনী নৌ সেনা বাহিনী তেওঁলোকে ৰিকভাৰ কৰিছে আহ ইয়াৰ ৰিকভাৰ কৰিছে আহ ড্ৰেগন স্পেচ কাঠ কাঠৰ পৰা বিশেষ আহ আটলান্তিক মহাসাগৰত এয়া হৈছে আলেকজেণ্ডাৰ আহ যোন নেকি সহযোগী আছিলে সেইদৰে সহযোগী আছিলে ৰেকভাৰ কৰিবলৈ গৈছিলে তেওঁলোকে মহাকাশ গৱেষণা কেন্দ্ৰৰ পৰা বুছ উইলমৰ আৰু সুনীতা উইলিয়ামছক এয়া আহ আমেৰিকান নৌ সেনা বাহিনীয়ে ইয়াক উদ্ধাৰ কৰিছে ইয়াৰ পিছতে এতিয়া আমাৰ আহ ভাৰতৰ গৌৰৱ অৰ্থাৎ আহ সুনীতা উইলিয়ামছ যোনে নেকি আন্তৰাষ্ট্ৰীয় মহাকাশ গৱেষণা কেন্দ্ৰত আহ কটাবলগীয়া হৈছিলে অনাকাংক্ষিত ভাৱে বহুদিন অৰ্থাৎ দুশ আঠসত্তৰ দিন কটাবলগীয়া হৈছিলে ইয়াৰ পিছতে এয়া আমাৰ আহ বুচ উইলমোৰ যোন আছিলে সনিতা উইলিয়ামছৰ সহযোগী তেওঁক উদ্ধাৰ কৰা হৈছে আপোনালোকে চাই লওক এইটো এটা ঐতিহাসিক মুহূৰ্ত আছিলে নাচাৰ বাবে আৰু সমগ্ৰ বিশ্বৰ বাবে এয়া বুছ উইলমোৰ তেওঁক কৰি লৈ যোৱা হৈছে